বন্ধুসকল বহুত কেইদিনৰ পিছত আকৌ আজি এটা নতুন টপিক লৈ আপোনালোকৰ ওচৰলৈ আহিছো আৰু আজি এই ভিডিঅ'টোত আলোচনা কৰিম যে যদি আপোনালোকৰ এটা ATM কাৰ্ড আছে তে আপোনালোকৰ বাবে এটা ভাল খবৰ আৰু আসলতে এই ATM কাৰ্ডটোৰ জৰিয়তে কেনেকুৱা ধৰণৰ ভাল খবৰ বা এই ATM কাৰ্ডটোৱে জনসাধাৰণক কেনেকুৱা ধৰণৰ সুবিধা প্ৰদান কৰিছে অৰ্থাৎ নতুনকৈ এটা নিয়ম বান্ধি দিছে 2019 চনত ATM কাৰ্ডৰ ওপৰত সকলো বেংকে এই সুবিধাটো প্ৰদান কৰিছে আৰু এই সুবিধাটোৰ বিষয়ে আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম হে আপোনালোকে সকলোখিনি ভালদৰে জানিবলৈ ভিডিঅ'টো ভালদৰে শেষলৈকে চাই থাকক আৰু যদি আপোনালোকে আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো কাষত লোৱা সেই ৰঙা সাবস্ক্ৰাইব বাটনত ক্লিক কৰি সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত লোৱা সেই বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব আৰু বন্ধুসকল আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰিব কিয়নো আপোনালোকে যদি লাইক কৰে আমাৰ উৎসাহ বাঢ়ে ভিডিঅ' দিয়াত সেয়ে আপোনালোকে ভিডিঅ'টো লাইক নকৰাকৈ নাযাব ঠিক আছে তেতিয়াহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰো আহক বন্ধুসকল হয়তো আপোনালোকৰটো কেতিয়াবা হৈছে যে আপুনি যেতিয়া ATM ত পইচা উইথড্ৰল কৰিবলৈ যায় তেতিয়া আপোনাৰ ATM ৰ পৰা কেতিয়াবা পইচা ওলাই নাহে অৰ্থাৎ আপোনাৰ ATM ৰ পৰাহে পইচাটো ওলাই নাহিল কিন্তু আপোনাৰ একাউণ্টৰ পৰা পইচাটো কাটি দিয়ে অৰ্থাৎ আপুনি একাউণ্টত পইচা কটাৰ মেছেজটো আপোনাৰ হয়তো মোবাইলত আহি যায় এতিয়া আপোনালোকে কি কৰিব আগতে হয়তো আপোনালোকে এখন এপ্লিকেশন দিছিল আপোনাৰ পইচাটো যেহেতু ATM ৰ পৰা নোলালে আৰু আপোনাৰ একাউণ্টৰ পৰা কাটি দিলে সেই পইচাটো আকৌ ঘূৰাই পাবলৈ আপোনালোকে হয়তো এখন বেংকত এপ্লিকেশন দিছিল আৰু সেই এপ্লিকেশনখন দিয়াৰ পিছত 24 ঘণ্টাৰ ভিতৰত বা 72 ঘণ্টাৰ ভিতৰত যেটো পইচা আপুনি ATM ৰ পৰা ওলাই নাহিছিল সেই আপোনাৰ একাউণ্টৰ পৰা যেটো কাটিছিল সেই পইচাখিনি আপোনাৰ একাউণ্টত ঘূৰাই দিয়া হয় আৰু বন্ধুসকল এটা ভাল সুবিধা আগবঢ়াইছে 2019 চনত যে আপোনালোকৰ যেতিয়া ATM ৰ পৰা পইচা উলিয়াবলৈ যায় আপুনি তেতিয়া আপুনি ATM ৰ পৰা পইচাটো ওলাই নাহে কিন্তু আপোনাৰ একাউণ্টৰ পৰা পইচাটো কাটি দিয়ে এই অসুবিধাটোৰ বাবে এটা ভাল সুবিধা আগবঢ়াইছে কিয়নো আপোনালোকে যেতিয়া এতিয়াৰ পৰা যদি ATM ৰ পৰা পইচা উলিয়াবলৈ যায় আৰু সেই পইচা উলিয়াওঁতে যদি আপোনাৰ পইচাটো ওলাই নাহে আপোনাৰ একাউণ্টৰ পৰা কাটি দিয়ে আৰু বন্ধুসকল যেতিয়া আপোনালোকে বেংকত এপ্লিকেশন কৰাৰ পিছত আপোনালোকক সেই বেংকে আপোনাৰ পইচাটো কাটি দিয়াৰ ফাইন হিচাপে আপোনালোকক 100 টকাকৈ আগবঢ়াব আৰু আপুনি যদি বেংকত এপ্লিকেশন কৰাৰ পিছত যদি সেই পইচাটো আপোনালোকক 2-3 দিনলৈ নাহে আপোনালোকে সেই 2-3 দিনৰ প্ৰত্যেক দিনে আপোনালোকে 100 টকাকৈ ফাইন হিচাপে পাই থাকিব অৰ্থাৎ আপোনাৰ যদি পইচাটো 7 দিনলৈকে নাহে আপোনাৰ একাউণ্টত ঘূৰাই তেতিয়া আপোনাৰ সেই 7 দিনৰ পৰা 700 টকা আপুনি ইনকাম কৰিব অৰ্থাৎ সেই ফাইন হিচাপে আপোনালোকৰ বেংকে সেই 100 টকাটো আপোনালোকলৈ আগবঢ়াব সেই এই সৰু ইনফৰমেশনটো আপোনালোকক দিবলৈ চেষ্টা কৰিলো আৰু যদি আপোনালোকে ভিডিঅ'টো অকনমান ভাল পালে এটা লাইক নকৰাকৈ নাযাব আৰু বেলেগ এটা ভিডিঅ'ত আপোনালোকৰ লগত আকৌ লগ হ'ম জয় অসম